দকমকা কাণ্ডৰ পিছত কাৰ্বি আংলঙৰ ডেনগাঁৱত উপস্থিত হৈছে আলোচনাপন্থী আলফাকে ধৰি এঘাৰটাকৈ দল সংগঠন। আয়োজন কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ, আয়োজন কৰা হৈছে সৰ্বধৰ্ম প্ৰাৰ্থনা সভাৰো। পিছে শ্ৰদ্ধাঞ্জলি জনাই অনুষ্ঠিত কৰা সভাতেই হুলস্থুল লাগিল। কাৰ্বি আংলঙৰ স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন নেতা জনিংটি কাথাৰে সংবিধানৰ আধাৰত ষষ্ঠ অনুসূচীৰ কথা উলিওৱাৰ লগে লগেই জাঙুৰ খাই উঠিল সভাত উপস্থিত থকা একাংশ লোক। আৰু তাৰ পিছত হঠাৎ এনে উত্তেজনাপূৰ্ণ পৰিৱেশ, একাংশই সভাত্যাগ কৰিলে। উল্লেখযোগ্য যে এই সভাতেই আলোচনাপন্থী আলফাৰ কেইবাজনো নেতাই ভাষণ প্ৰদান কৰি কাৰ্বি আংলঙত বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰসংগ উত্থাপন কৰে। আমি যদি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহ ঐক্যবদ্ধ হ'ব নোৱাৰো, তেতিয়াহ'লে যিসকল বহিৰাগত লোক আহিছে সেইসকলে আমাৰ মূৰৰ ওপৰত উঠি তেওঁলোকে আমাৰ অস্তিত্ব বিভক্ত কৰাৰ এটা যি চক্ৰান্ত চলিছে, তেতিয়াহ'লে আমি সেই আমাৰ অস্তিত্ব ৰক্ষা কৰাত কেতিয়াও আমি সফল হ'ব নোৱাৰিম। জাতি জনগোষ্ঠীবিলাক ঐক্যবদ্ধ হৈ থকাৰ সময়ত যদি এইদৰে কোনোবা দুষ্কৃতিকাৰীয়ে এইদৰে ভাতৃঘাতী সংঘাত লগাবলৈ চেষ্টা কৰে, তেতিয়াহ'লে সেই দুষ্কৃতিকাৰীবিলাকৰ ক্ষেত্ৰত অনাগত দিনসমূহ অধিক কঠোৰ হ'বৰ কাৰণে বাধ্য হ'ম। আলফাৰ উপসভাপতি প্ৰদীপ গগৈ, সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ উপৰিও কে এছ এ, কে পি এ, কে চি এছ, কে এছ ৱাই চি, কে এছ ইউ, ডি এছ ইউ, জাকাছ আদিকে ধৰি এইচ টি এলৰ জ্যেষ্ঠ নেতৃবৃন্দ উপস্থিত থাকে এই অনুষ্ঠানত। এই অনুষ্ঠানৰ পিছতেই এক সংবাদমেলকো সম্বোধন কৰে এঘাৰটাকৈ সংগঠনৰ নেতৃবৃন্দই। দকমকা কাণ্ডৰ পিছত এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ সময়তো ডেনগাঁও, পাঞ্জুৰি, কছাৰীগাঁও আদিকে ধৰি নিকটৱৰ্তী বহু গাঁৱত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে কাৰ্বি আংলং আৰক্ষীয়ে। আনকি বিদ্যালয়ৰ শিক্ষাৰ্থীসকলেও শোভাযাত্ৰা উলিয়াই এই ঘটনাক গৰিহণা দি দোষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰো দাবী তুলিছে। ডিফুৰ পৰা ৰাজবীৰ সিং, DY 365।